ভেন্দি ভাজিখন সদায়ে একেধৰণেৰে খাই আমনি লাগে নহয় জানো? আজি আমি অকণমান বেলেগ ধৰণেৰে ভেন্দি ভাজিখন বনাবলৈ শিকোঁ, আহকচোন। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পপিমনি কিচেনলৈ স্বাগতম জনাইছোঁ। আজি মই ঘৰতে ৰেষ্টুৰেণ্টৰ নিচিনাকৈ ভেন্দি মছলা বনাবলৈ লৈছোঁ। তেনেহ'লে আহকচোন অতি সোনকালে বনাবলৈ আৰম্ভ কৰি দিওঁ। মই এনেদৰে প্ৰায় 200 গ্ৰামমান ভেন্দি লৈছোঁ আৰু এই ভেন্দিকেইটা আগদিনাই চাফা কৰি ধুই থৈছিলোঁ আৰু এতিয়া এনেদৰে এখন টাৱেলত থৈ লৈছোঁ যাতে ভেন্দিখিনি যি পানী লাগি আছিল সেইখিনিও মচ খাই যায়। ডাঙৰকেইটা মই টুকুৰা টুকুৰি কাটি লৈছোঁ আৰু সৰু ভেন্দিকেইটা এনেদৰে গোটে ৰাখিছোঁ। এই যে ভেন্দিকেইটা আপোনালোকে দেখিছে, এইকেইটা আমাৰ কিচেন গাৰ্ডেনত হৈছে আৰু আজি মই প্ৰথম ছিঙি আনিছোঁ আৰু ৰান্ধিবলৈ লৈছোঁ। কাটি হ'লত ইয়াতে অকণমান হালধি দিম, ৰঙা জলকীয়া গুড়ি দিম আৰু অকণমান নিমখ দিম আৰু এইখিনি ভালদৰে সানি ল'ম। সানি মই ভালদৰে একাষৰীয়াকৈ থৈ দিম। মই প্ৰায় 14-15টামান কাজু এনেদৰে তিয়াই থৈছিলোঁ আৰু এইকেইটা মই মিক্সি জাৰত দি পনীয়াকৈ পেষ্ট বনাই ল'ম মছলা বনাবৰ কাৰণে। 2টা বিলাহীও মই এনেদৰে কাটি ল'ম টুকুৰা কৰি আৰু কাটি হোৱাৰ পিছত এইকেইটা মিক্সি জাৰত দি ভাল ধৰণেৰে পেষ্ট বনাই ল'ম। আদা, নহৰু, কেঁচা জলকীয়া কেইটামানো মই বেলেগে এনেদৰে পিচি ল'ম। আপোনালোকে জলকীয়া যিমানটো হিচাপত খায় সিমানটো হিচাপত দি ল'ব। 3টা সৰু পিঁয়াজ মই এনেদৰেই লৈছোঁ আৰু এই পিঁয়াজকেইটা মই এতিয়া মিহিকৈ কাটি লৈছোঁ। পিঁয়াজকেইটা যদি ডাঙৰ হয় 2টা ল'লেও হ'ব। এইবাৰ এটা সৰু গিলাচত এনেদৰে আধা গিলাচ দৈ লৈছোঁ আৰু এই দৈখিনি মই ভালদৰে ঘুলি লৈছোঁ যাতে পনীয়া হৈ যায়। আপোনালোকে ধ্যান ৰাখিব যাতে এই দৈখিনি বেছি টেঙা নহয়। এতিয়া মই গেছটো জ্বলাই লৈছোঁ আৰু কেৰাহীখন ভালদৰে গৰম হ'বলৈ দিছোঁ। কেৰাহীখন গৰম হ'লত এনেদৰে তেল দিছোঁ আৰু কাটি থোৱা ভেন্দিখিনি দি প্ৰায় 5-6 মিনিট সময় ভেন্দিখিনি মিডিয়াম ফ্লেমতে অলপ দেৰি ভাজি ল'ম। এয়া চাওক ভজা হৈ গৈছে আৰু এইখিনি এখন প্লেটত কাঢ়ি ল'ম। এতিয়া একেখন কেৰাহীতে আৰু অকণমান তেল দি মছলাখিনি তৈয়াৰ কৰি ল'ম। তেল গৰম হ'লত 2টা শুকান জলকীয়া, এচামুচ জিৰা গুটি আৰু এটা ডাঙৰ তেজপাত দি দিছোঁ আৰু কাটি থোৱা পিঁয়াজখিনিও মই এনেদৰে দি দিছোঁ। দি পেলাই ভালদৰে লৰাই দিছোঁ আৰু গেছটো অকণমান কমাই দিছোঁ আৰু এখন ঢাকনিৰে মই এনেদৰে 1 মিনিটৰ কাৰণে ঢাকি দিম। 1 মিনিটৰ পাছত ঢাকনখন এনেদৰে উঠাই দিছোঁ আৰু এয়া চাওক পিঁয়াজখিনি ভালদৰে ৰঙচুৱা হৈ গৈছে আৰু এনেদৰে মই আদা, নহৰু, জলকীয়া পেষ্টখিনিও ইয়াতে দি দিছোঁ। দি পেলাই আকৌ মই এইখিনি ভালদৰে লৰাই মিলাই দিম। ইয়াৰ পিছতে বিলাহী পেষ্টখিনিও মই ইয়াত এনেদৰে দি দিছোঁ আৰু এইখিনি ভালদৰে মই মিলাই লৈছোঁ। এতিয়া ইয়াতে এচামুচ হালধি, এচামুচ জিৰা গুড়ি, এচামুচ ধনিয়া গুড়ি আৰু আধা চামুচ জলকীয়া গুড়ি দি দিছোঁ আৰু এইখিনিও ভালদৰে মিক্স কৰি মিলাই লৈছোঁ। লগতে অকণমান কস্তুৰী মেথি পাত দি দিছোঁ। এইখিনি দিলে টেষ্টটো আৰু গোন্ধটো বহুত ভাল হয়। গেছৰ ফ্লেমটো কমাই লৈছোঁ আৰু পিচি থোৱা কাজুৰ পেষ্টখিনি ইয়াতে দি দিছোঁ। কাজুখিনি ভালদৰে লৰাই দিছোঁ নহ'লে ই কেৰাহীত লাগি ধৰিব। এয়া চাওক পেষ্টখিনি ভালকৈ মিলাই লৈছোঁ আৰু দৈখিনিও আমি দি দিছোঁ। দৈখিনি দিওঁতে গেছটো একেবাৰে কমাই ল'ব নহ'লে দৈখিনি ফাটি যাব। দৈ দি একেৰাহে মছলাখিনি লৰাই থাকিব আৰু লাহে ঠাণ্ডা পানী দি দিব। মই ইয়াতে এনেদৰে 2 গিলাচ ঠাণ্ডা পানী দি দিছোঁ। আপুনি যদি জৰুৰত বুলি ভাবে তেনেহ'লে আকৌ এগিলাচ পিছত দি দিব। এতিয়া গেছটো অলপ বঢ়াই দিব
আৰু উতল আহিলে এচামুচ গৰম মছলা দি দিব। লগতে সোৱাদ অনুসৰি নিমখ দি লৰাই দিব। এইবাৰ প্ৰথমে ভাজি থোৱা ভেন্দিখিনি আমি মছলাখিনিৰ লগত ভালদৰে মিলাই দিম। এটা বিলাহী আমি 4 টুকুৰাকৈ কাটি ল'ম। এটা পিঁয়াজো তেনেদৰে 4 টুকুৰাকৈ কাটি ল'ম আৰু 2-3টা কেঁচা জলকীয়া আমি গোটে গোটে দি দিম আৰু 5-6 মিনিট কম জুইত ঢাকি হ'বলৈ দিম। 5 মিনিট হৈ গৈছে। এয়া আমাৰ ভেন্দি মছলা তৈয়াৰ হৈ গৈছে। চাওকচোন কালাৰটো কিমান ধুনীয়া হৈছে আৰু খাবলৈ বহুত সোৱাদ লগা হয়। এইখিনি আপোনালোকে ৰুটি বা ভাত দুয়োটাৰ লগতে খাব পাৰে। শেষত মই ইয়াতে অকণমান ধনিয়া দি দিম আৰু গেছটো অফ কৰি দিম। বন্ধুসকল, আজি মোৰ ভিডিঅ'টো চাই কেনে পালে জনাবচোন। যদি ভাল পাইছে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ লগ পাম, তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকিব। বাই।